পুনৰ একলেণ্ডক লৈ বিতৰ্ক। একলেণ্ডলৈ যাওঁতে সাৱধান, পূৰ্বতেও একলেণ্ডক লৈ সৃষ্টি হৈছিল বহু বিতৰ্কৰ। পূৰ্বতে একলেণ্ডৰ পানীক লৈ সৃষ্টি হৈছিল এই বিতৰ্ক, উন্মোচিত হৈছিল একলেণ্ডৰ নীলা পানীৰ কলা কাহিনী। বিগত বৰ্ষত একলেণ্ডৰ পানীক লৈ সৃষ্টি হৈছিল বহু বিতৰ্কৰ। একলেণ্ডৰ পানীক লৈ চলোৱা হৈছিল তদন্ত প্ৰক্ৰিয়া, আৰু সেই পানীতেই বিসংগতি ধৰা পৰি কিছুদিনৰ বাবে বন্ধ কৰি দিয়া হৈছিল এইখন একলেণ্ড। কিন্তু এবাৰ পানীক লৈ বিতৰ্ক নহয়, পৰ্যাপ্ত পৰিমাণৰ সা সুবিধাৰ অভাৱ একলেণ্ডত। এইটো হৈছে একলেণ্ডৰ কাপোৰ সলনি কৰা কথা। দৃশ্যসমূহ দেখাৰ পিছত আপুনিও হয়তো প্ৰশ্ন উত্থাপন কৰিব। মন কৰক এইকেইটা দৃশ্যলৈ। মহিলাৰ বাবে থকা এইটো কাপোৰ চেঞ্জিং ৰুমৰ অৱস্থা। কোঠাত নাই উপযুক্ত লক ছিষ্টেম, নাই পৰ্যাপ্ত পৰিমাণৰ সা সুবিধা। ভুক্তভোগী মহিলাই কি কয় শুনি লওক। একলেণ্ডত গৈ যেতিয়া কাপোৰ লৈ মই চেঞ্জিং ৰুমলৈ গ'লোঁ, চেঞ্জিং ৰুমত গৈ পেলাই চালোঁ, চেঞ্জিং ৰুমত মহিলাবোৰৰ কোনো ছেফটিয়ে নাই। তাত দৰ্জাবিলাকৰ চিটকিৰিবিলাকে নালাগে, চিটকিৰিবিলাক কোনোবা এটা ভঙা, কোনোবা এটা নালাগে, কোনো ছেফটিয়ে নাই। যদি মহিলাবিলাকৰ ছেফটিয়ে নাথাকে তেতিয়াহ'লে কেনেকৈ ইয়াত প্ৰশাসনে কিবা এটা হেৰি কৰিব লাগে ছেফটিৰ কাৰণে, মহিলাবিলাকৰ ছেফটিৰ কাৰণে কিবা এটা হেৰি প্ৰশাসনে কৰক। চেঞ্জিং ৰুমৰ কোনো চিটকিৰি এটাও নাই, আৰু দুই এটাৰ থাকিলেও সেই চিটকিৰিবিলাক নেলাগে, দৰ্জাবিলাক ভঙা আছে, আৰু মানে কাপোৰ চেঞ্জ কৰা কোনো হিষ্ট্ৰীয়ে নাই, ছেফটি বোলা বস্তুটো নাই মহিলাবিলাকৰ। প্ৰতিদিনাই অসংখ্য পৰ্যটকৰ সমাহাৰ ঘটা একলেণ্ডৰ দুৰৱস্থাই স্বাভাৱিকতেই এই প্ৰতিষ্ঠানটোৰ মান সন্দৰ্ভত বহু প্ৰশ্নৰ অৱকাশ কৰি দিছে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।